নমস্কাৰ বন্ধুসকল, ডায়ালাইছিছ ষ্টাডিলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি ভাৰতীয় অৰ্থনীতিৰ লগত জড়িত কিছু প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্নসমূহ বহুত ইম্পৰ্টেণ্ট আৰু ইয়াৰ পৰা আপোনালোকৰ সম্ভৱতঃ 2-3টা প্ৰশ্ন আহিব পাৰে। গতিকে আজিৰ প্ৰশ্নকেইটা চাওঁ আহক। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, অৰ্থবিজ্ঞান ইকনমিক্স শব্দটো কোন ভাষাৰ পৰা অনা হৈছে? গ্ৰীক, লেটিন, ফৰাচী, ওপৰৰ এটা নহয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ্ৰীক ভাষাৰ পৰা। ইকনমিক্স শব্দটো গ্ৰীক ভাষাৰ ঐকনমিয়াৰ পৰা লোৱা হৈছে, য'ত ঐকছ শব্দৰ অৰ্থ হৈছে পৰিয়াল আৰু নমছৰ অৰ্থ হৈছে নিয়ম। অৰ্থাৎ অৰ্থবিজ্ঞান হ'ল পৰিয়াল বা সমাজ পৰিচালনাৰ নিয়ম। দ্য ৱেলথ অৱ নেশ্যনছ কিতাপখন কোনে লিখিছে? আদাম স্মিথ, আলফ্ৰেড মাৰ্শাল, অমৃত সেন, মাহবুবুল হক। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ক নম্বৰটো, আদাম স্মিথ। তেখেতক ফাদাৰ অৱ ইকনমি বুলি কোৱা হয়, ফাদাৰ অফ ইকনমিক্স, মনত ৰাখিব। ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ প্লেনিং কমিশ্যন কেতিয়া গঠন কৰা হৈছিল? 1947 চনত, 1948, 1950, 1952। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1950। আৰু প্লেনিং কমিশ্যনৰ প্ৰথম অধ্যক্ষ আছিল জৱাহৰলাল নেহৰু, মনত ৰাখিব। ভাৰতবৰ্ষই পঞ্চবাৰ্ষিক পৰিকল্পনা কোনখন দেশৰ পৰা গ্ৰহণ কৰিছে? চীন, আমেৰিকা, ইংলেণ্ড, ৰুছিয়া। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰুছিয়া, অৰ্থাৎ USSRৰ পৰা। ভাৰতীয় অৰ্থনীতিবিদ অমৰ্ত্য সেনে কেতিয়া নোবেল পুৰস্কাৰ পাইছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1998 চনত। জাতীয় উন্নয়ন পৰিষদ অৰ্থাৎ নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল কেতিয়া গঠন কৰা হৈছিল? নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল 1952 চনত গঠন কৰা হৈছিলে। নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিল? 1 জানুৱাৰী 2014, 1 জানুৱাৰী 2015, 2 অক্টোবৰ 2016, 1 জানুৱাৰী 2018। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1 জানুৱাৰী 2015। নীতি আয়োগ সম্পূৰ্ণ নাম হ'ল নেশ্যনেল ইনিচিয়েটিভ ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া, নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া, নিউ ইনষ্টিটিউট ফৰ ট্ৰেন্সফাৰিং ইণ্ডিয়া, ওপৰৰ এটাও নহয়। নীতি আয়োগৰ সম্পূৰ্ণ নাম হ'ল খ নম্বৰটো হ'ব, নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া। কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত কৃষিৰ ওপৰত গুৰুত্ব দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব প্ৰথম। প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাত কৃষিৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে। কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত আত্মনিৰ্ভৰশীলতাৰ ওপৰত গুৰুত্ব দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাত। বৰ্তমান নীতি আয়োগৰ উপসভাপতি কোন? বৰ্তমান নীতি আয়োগৰ উপসভাপতি হ'ল ৰাজীৱ কুমাৰ আৰু সভাপতি হ'ল নৰেন্দ্ৰ মোদী, মনত ৰাখিব। কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত পৰিয়াল পৰিকল্পনা আঁচনি ৰূপায়ণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব প্ৰথম। কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত ভিলাই, ৰুৰকিল্লা আৰু দুৰ্গাপুৰ প্ৰকল্প স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা। আৰু ইয়াৰ সময়সীমা আছিলে 1961 চনৰ পৰা 1966 চনলৈকে। ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ চূড়ান্ত অনুমোদন জনোৱা অনুষ্ঠানটো হ'ল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ নম্বৰটো, জাতীয় উন্নয়ন পৰিষদ। কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত সেউজ বিপ্লৱ অৰ্থাৎ গ্ৰীণ ৰেভলিউশ্যন আৰম্ভ হৈছিল? দ্বিতীয়, তৃতীয়, পঞ্চম, সপ্তম। গ্ৰীণ ৰেভলিউশ্যন আৰম্ভ হৈছিলে তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত। আৰু নৰমান বাৰ্লগক ফাদাৰ অৱ গ্ৰীণ ৰেভলিউশ্যন বুলি কোৱা হয়, আৰু ভাৰতৰ গ্ৰীণ ৰেভলিউশ্যনৰ পিতৃ হ'ল এম এছ স্বামীনাথন, মনত ৰাখিব।
কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত সামগ্ৰিক বিকাশৰ ওপৰত গুৰুত্ব দিয়া হৈছিল? নৱম পঞ্চবাৰ্ষিক পৰিকল্পনাত সামগ্ৰিক বিকাশৰ ওপৰত গুৰুত্ব দিয়া হৈছিল, অৰ্থাৎ ইনক্লুচিভ গ্ৰ'থ। উদিত বাজেট হ'ল চৰকাৰী আয় চৰকাৰী ব্যয়তকৈ বেছি, চৰকাৰী ব্যয় চৰকাৰী আয়তকৈ বেছি, চৰকাৰী আয় আৰু চৰকাৰী ব্যয় সমান ওপৰৰ আটাইকেইটা। উদ্বৃত্ত বাজেট হ'ল ক নম্বৰটো, চৰকাৰী আয় চৰকাৰী ব্যয়তকৈ বেছি। বাজেটৰ কোনটো পৰ্যায় শুদ্ধ? ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ নম্বৰটো, বাজেটৰ প্ৰস্তুতকৰণ, অনুমোদন, ৰূপায়ণ আৰু হিচাপ পৰীক্ষণ। তলৰ কোনটো ব্যয় বাজেট বা অনা আবণ্টিত শিতানৰ অন্তৰ্ভুক্ত? চৰকাৰী পেঞ্চনৰ ব্যয়, সুদ প্ৰদান, খাদ্য সামগ্ৰীৰ অনুদান ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ওপৰৰ আটাইকেইটা। মন্দাৱস্থাৰ সময়ত দেশৰ অৰ্থনীতিক উদ্ধাৰ কৰাৰ প্ৰধান উপায় হ'ল প্ৰত্যক্ষ কৰ, ঘাটি বাজেট, ভাৰসাম্য বাজেট, ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঘাটি বাজেট। তলৰ কোনটো উত্তম বাজেটৰ বৈশিষ্ট্য নহয়? সৰ্বগ্ৰহণযোগ্যতা, পূৰ্ণাংগ ব্যৱস্থা, বিস্তৃত ক্ষেত্ৰ, একক ব্যৱস্থা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ক নম্বৰটো, সৰ্বগ্ৰহণযোগ্যতা। তলৰ কোনটো শুদ্ধ? বাজেট হৈছে কোনো নিৰ্দিষ্ট চৰকাৰৰ সাম্ভাৱ্য ৰাজহ আৰু প্ৰস্তাৱিক ব্যয়ৰ এক বিৱৰণী। বাজেট এক নিৰ্দিষ্ট সময়ৰ কাৰণে প্ৰস্তুত কৰা হয়। বাজেটে দেশৰ কাৰ্যপালিকাৰ অনুমোদন লাভ কৰাটো প্ৰয়োজন ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঘ নম্বৰটো, ওপৰৰ আটাইকেইটা। ভাৰতৰ কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত গধুৰ উদ্যোগৰ ওপৰত অগ্ৰাধিকাৰ দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব দ্বিতীয়। তলৰ কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনা পি চি মহালানবিছ মডেলৰ ওপৰত ভিত্তি কৰি নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব দ্বিতীয়। আৰু প্ৰথম বাজেটটো বেইছড অন হেৰাল্ড ডোমাৰ মডেল, মনত ৰাখিব, প্ৰথম বাজেটটো যিটো আছিলে এইটো বেইছড অন হেৰাল্ড ডোমাৰ মডেলৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছিলে, আৰু দ্বিতীয়টো বনোৱা হৈছিলে পি চি মহালানবিছ মডেল, মনত ৰাখিব। চৰকাৰী ৰাজহৰ বৃহৎ উৎস হ'ল প্ৰত্যক্ষ কৰ, পৰোক্ষ কৰ, সুদ, মাচুল। চৰকাৰী ৰাজহৰ বৃহৎ উৎস হৈছে পৰোক্ষ কৰ, অৰ্থাৎ ইনডাইৰেক্ট টেক্সেছ। গতিকে এইটোৱে আমাৰ লাষ্ট প্ৰশ্ন আছিলে। গতিকে থেংক ইউ ভেৰি মাছ, থেংকছ ফৰ ৱাচিং। আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।